নমস্কাৰ। মহানগৰীত সংঘটিত হৈছে এটা মৰ্মান্তিক ঘটনা, কিয়নো কুলাত কেঁচুৱা লৈ এগৰাকী মহিলাই আত্মহননৰ পথ বাছি ল'বলৈ এক চেষ্টা চলাইছিল। শৰাইঘাট দলঙৰ পৰা জঁপিয়াই আত্মহননৰ পথ বাছি লোৱাৰ চেষ্টা কৰোঁতেই আৰক্ষীয়ে উদ্ধাৰ কৰিলে মহিলাগৰাকী। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ। কুলাত কেঁচুৱা লৈ শৰাইঘাটত আত্মহননৰ চেষ্টা কৰিছিল এগৰাকী মহিলাই। পাৰিবাৰিক কণ্ডলৰ বাবে চৰম সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বিচাৰিছিল মহিলাগৰাকীয়ে। শৰাইঘাট দলঙৰ পৰা আত্মহননৰ অপচেষ্টা কৰিছিল। পাৰিবাৰিক কণ্ডলৰ বাবে শেষ সিদ্ধান্ত লৈছিল মহিলাগৰাকীয়ে। কেঁচুৱাসহ শৰাইঘাটত আত্মহননৰ প্ৰচেষ্টা কৰাৰ সময়তে আৰক্ষীয়ে উদ্ধাৰ কৰিলে মহিলাগৰাকীক। স্বামীসহ পৰিয়ালৰ নিৰ্যাতন সহিব নোৱাৰি আত্মহনন কৰিব বিচাৰিছিল মহিলাগৰাকীয়ে। আমিনগাঁও আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ হ'ল মহিলাগৰাকী আৰু কুলাত কেঁচুৱা লৈ শৰাইঘাটত আত্মহননৰ চেষ্টা কৰিলে মহিলাগৰাকীয়ে। পত্নীৰ অভিযোগৰ ভিত্তিত ইতিমধ্যে স্বামী সোনু ৰায়ক আটক কৰিছে আৰক্ষীয়ে। তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰক্ষীয়ে। পৰৱৰ্তী সময়ত আৰু অধিক তথ্য প্ৰকাশ হ'ব। কেঁচুৱাসহ শৰাইঘাটত আত্মহননৰ প্ৰচেষ্টা চলাইছিল মহিলাগৰাকীয়ে। স্বামীৰ অত্যাচাৰ, স্বামীৰ পৰিয়ালৰ অত্যাচাৰ সহিব নোৱাৰিয়ে অৱশেষত চৰম সিদ্ধান্তত উপনীত হৈছিল মহিলাগৰাকী, যাৰ ফলশ্ৰুতিত শৰাইঘাট দলঙৰ ওপৰৰ পৰা মৰ্মান্তিক সিদ্ধান্ত গ্ৰহণ কৰি জঁপিয়াই আত্মহননৰ পথ বাছি ল'বলৈ ওলাইছিল। আৰু সেই সময়তেই তৎপৰতাৰে মহানগৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে মহিলাগৰাকীক আৰু তাৰ পাছত মহিলাগৰাকীৰ অভিযোগৰ ভিত্তিত স্বামী সোনু ৰায়ক কৰিছে গ্ৰেপ্তাৰ। মই ডিউটিৰ পৰা ঘৰ গেলি আহিছো, কিহৰ কাৰণে কি তেওঁ জানে তোমাকো কব পাৰা না। মই ঘৰত আছো, ঘৰত ফোন কৰি আছো, ঘৰত আহি পাৰিছো। এতিয়া তেওঁ জানে কিহৰ কাৰণে কি কথা, কি অভাৱ পাইছে তেওঁ জানে। কি অভাৱ পাইছে ক'ব নোৱাৰো। মই এতিয়া মোৰ দেখা শুনো শুনো নাই। মই এতিয়া ঘৰত আহিছো, ঘৰত আছো, মই ফোন কৰি আছো, মাতি আছো, মৰিব বিচাৰিছিল নেকি ক'ব নোৱাৰো। মই কি আপুনি অত্যাচাৰ কৰে? মই কি অত্যাচাৰ কৰো? মোক কাম কৰিবই লাগিব ন। বিয়া বৰ্তমান এতিয়া অত্যাচাৰ কাৰণে এনে ড্ৰেছ ৰখা হৈছে। বিয়া কৰাইছো, এতিয়া সমাজে এতিয়াও ভবা নাই। বিয়া কৰাইছো, দুটা বিয়া কৰাইছো। মই পানীৰ পৰা চৌধুৰী আছো। মানে কি কি ক'ব, ঘৰত অলপ মানে অসুবিধা হোৱাৰ কাৰণে অসুবিধা মানি অশান্তি কৰে, পুৰা অত্যাচাৰ কৰে, কথা নামানে, কাৰো কথা নামানে, সবলে কাজিয়া কৰি থাকে, বুজালো নুবুজে। দুটা অত্যাচাৰ কাৰণে পাতিছে, গম পায়, চবে গম পায়। থানা আমি ঘৰত আছো, ডিউটি পাই ঘৰত আছিলো। ই বোলে কিবা জাপ মাৰিব গৈছো, মই নাজানো। ফোন কৰি কিনে তাৰপিছত লাষ্ট কৰিবলৈ নহয় চাৰে এণ্টাৰ তাত মানে মোক ফেচ কৰিছে, তাতে গেলি মই আহিছো।